শুনি বহুত মর্মাহত হলো মোৰ প্ৰিয় অভিনেতা আৰু সৰু কালৰ পৰা তেওঁৰ ফলছবিৰ সমুচাই আহিছোঁ মানৱ আৰু দানৱৰ পৰা আৰম্ভ কৰি আৰু হিন্দী ফিল্মতো মই এখন হিন্দী ফিল্মতো তেওঁৰ অভিনয় দেখিছিলোঁ সেইজন মানুহ আজি আমাৰ মাজত নাই তেওঁ অসমীয়া ফলছবি জগতক বহুত দি গ'ল তেওঁ ইচ্ছা কৰিলে পুনে ফিল্ম ইনষ্টিটিউটৰ পৰা উভতি অহাৰ পাছত মুম্বাইত থাকি বোম্বাই ফিল্ম জগতত অভিনয় কৰিব পাৰিলেহেঁতেন কিন্তু অসমীয়া ফলছবিৰ কথা ভাবি তেওঁ অসমলৈ উভতি আহিলে আৰু অসমীয়া ফলছবিক বহুতখিনি অৱদান দি গ'ল তেওঁৰ মৃত্যুত এটা যুগৰ অৱসান ঘটিছে আৰু মই তেখেতৰ বিদেহ আত্মালৈ মোৰ শ্ৰদ্ধা অৰ্পণ কৰিছোঁ শুনি বহুত মৰ্মাহত হ'লোঁ মোৰ প্ৰিয় অভিনেতা আৰু সৰুকালৰ পৰা তেওঁৰ ফলছবিৰ সমুচাই আহিছোঁ মানৱ আৰু দানৱৰ পৰা আৰম্ভ কৰি আৰু হিন্দী ফিল্মতো মই এখন হিন্দী ফিল্মতো তেওঁৰ অভিনয় দেখিছিলোঁ সেইজন মানুহ আজি আমাৰ মাজত নাই তেওঁ অসমীয়া ফলছবি জগতক বহুত দি গ'ল তেওঁ ইচ্ছা কৰিলে পুনে ফিল্ম ইনষ্টিটিউটৰ পৰা উভতি অহাৰ পাছত মুম্বাইত থাকি বোম্বাই ফিল্ম জগতত অভিনয় কৰিব পাৰিলেহেঁতেন কিন্তু অসমীয়া ফলছবিৰ কথা ভাবি তেওঁ অসমলৈ উভতি আহিলে আৰু অসমীয়া ফলছবিক বহুতখিনি অৱদান দি গ'ল তেওঁৰ মৃত্যুত এটা যুগৰ অৱসান ঘটিছে আৰু মই তেখেতৰ বিদেহ আত্মালৈ মোৰ শ্ৰদ্ধা অৰ্পণ কৰিছোঁ শুনি বহুত মৰ্মাহত হ'লোঁ মোৰ প্ৰিয় অভিনেতা আৰু সৰুকালৰ পৰা তেওঁৰ ফলছবিৰ সমুচাই আহিছোঁ মানৱ আৰু দানৱৰ পৰা আৰম্ভ কৰি আৰু হিন্দী ফিল্মতো মই এখন হিন্দী ফিল্মতো তেওঁৰ অভিনয় দেখিছিলোঁ সেইজন মানুহ আজি আমাৰ মাজত নাই তেওঁ অসমীয়া ফলছবি জগতক বহুত দি গ'ল তেওঁ ইচ্ছা কৰিলে পুনে ফিল্ম ইনষ্টিটিউটৰ পৰা উভতি অহাৰ পাছত মুম্বাইত থাকি বোম্বাই ফিল্ম জগতত অভিনয় কৰিব পাৰিলেহেঁতেন কিন্তু অসমীয়া ফলছবিৰ কথা ভাবি তেওঁ অসমলৈ উভতি আহিলে আৰু অসমীয়া ফলছবিক বহুতখিনি অৱদান দি গ'ল তেওঁৰ মৃত্যুত এটা যুগৰ অৱসান ঘটিছে আৰু মই তেখেতৰ বিদেহ আত্মালৈ মোৰ শ্ৰদ্ধা অৰ্পণ কৰিছোঁ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।